নমস্কার গাঁও সহল জেলার খবর স্টুডিওত মরস্মিতা গোস্বামী আরম্ভণিতে এক ব্রেকিং নিউজ ডিব্রুগড় থানা সুমি বরার বৌয়েক জিঙ্কি মেলি ট্রেডিং কাণ্ডত হাঙুর খাইছিল জিঙ্কির নাম বর্তমানও পলাতক জিঙ্কির স্বামী রাজীব বরা দীর্ঘদিনে পলাতক অবস্থাত আছিল জিঙ্কি পলাই থাকার সময়তে জিঙ্কিয়ে লাভ করেছিল অগ্রিম জামিন পুনরায় জানাইছো যে জিঙ্কি মিলিয়ে ইতিমধ্যে জামিন লাভ করেছে আর তার মাজতে দেখিবলৈ পোৱা গৈছে যে ডিব্রুগড় থানাত উপস্থিত হয়েছে সুমি বরার বৌয়েক জিঙ্কি মিলি ট্রেডিং কাণ্ডত নাম হাঙুর খাইছিল জিঙ্কি মিলি দীর্ঘদিন ধরে পলাতক অবস্থাত আছিল জিঙ্কির স্বামী রাজীব বরাও ইতিমধ্যে পলাতক অবস্থাত আছে দীর্ঘদিনে পলাতক অবস্থাত আছিল জিঙ্কি মিলি পলাই থাকার সময়তে জিঙ্কিয়ে অগ্রিম জামিন লাভ করেছিল আর এইখানে মুহূর্তত ডিব্রুগড় থানাত উপস্থিত হয়েছে গল জিঙ্কি মিলি জেসিমে জানাব শেহতীয়া খবর হয় জেসিম হয় জিঙ্কি মিলি ই ইমান দিনে আসলতে আতরি ফুরিছিলে গোটেই ঘটনাটোত তেওঁৰ নামবোৰ ওলাই থকাৰ বাবে অৱশ্যে কিমান দূৰ তেওঁ এই গোটেই প্ৰক্ৰিয়াটোত জড়িত হৈ আছে সেয়া অৱশ্যে আৰক্ষীৰ তদন্ততহে স্পষ্ট হ'ব আৰক্ষীয়ে কেনেধৰণে তেওঁক আচলতে এই গোটেই বিষয়টোৰ লগত জড়িত পাইছে সেয়াও এটা প্ৰসংগ কাৰণ জিঙ্কি মিলি ৰাজীৱ বৰাৰ যি মালিকানাধীন যি এক মেডিচিন কোম্পানী আছিলে পাৰ্চিলিয়া তাৰ লগতহে আচলতে জিঙ্কি মিলিৰ নামটো সাঙুৰ খাই আছে বাকী স্কেমৰ যিটো অভিযোগ আছে বিশাল ফুকনৰ বিৰুদ্ধে বা অন্যান্যসকলৰ বিৰুদ্ধে এই গোচৰটোত তেওঁলোকৰ ক্ষেত্ৰত আচলতে সেই ক্ষেত্ৰত আচলতে জিঙ্কি মিলিৰ সহযোগিতা বা জিঙ্কি মিলিৰ কেনেকৈ জড়িত বা কি আছে তথ্য হয়তো তেনেকুৱা নাথাকিবও পাৰে তেনেকুৱা ধৰণৰ এক প্ৰসংগ আছে সেইবাবে আচলতে সহজে জিঙ্কি মিলি এতিয়া আৰক্ষীৰ ওচৰত ধৰা দিয়া বুলিয়েই ক'ব লাগিব কিন্তু পৰৱৰ্তী পৰ্যায়ত আৰক্ষীৰ তদন্তত কথাবোৰ স্পষ্ট হ'ব ক'ত কেনেকৈ কেনেধৰণে জড়িত হৈ আছে বিষয়টোত জিঙ্কি মিলিৰ প্ৰসংগটো এইসমূহ কথা আচলতে পোনপটীয়াকৈ কৈ দিব নোৱাৰি আৰক্ষীয়ে যেতিয়া তদন্ত আৰম্ভ কৰিব বাহল কৰিব গোটেই প্ৰক্ৰিয়াটো পুনৰ এবাৰ তেতিয়াহে আচলতে কথাবোৰ ওলাই পৰিব ৰশ্মিতা হয় নিশ্চয়কৈ আৰু সদৰ থানালৈ অহাৰ সময়ছোৱাত কিবা প্ৰতিক্ৰিয়া বা কোনো ধৰণৰ ভাষ্য সংগ্ৰহ কৰিব গৈছে নেকি নাই জিঙ্কি মিলি নিজাববীয়াকৈ আচলতে কথাটো শুনি থকা হৈছিলে যে জিঙ্কি মিলি কালি সন্ধিয়া বা কালি ৰাতি বা আজি এনেধৰণে আচলতে ডিব্ৰুগড় সদৰ থানাত আহি বা ডিব্ৰুগড় আৰক্ষীৰ ওচৰত বা তদন্তকাৰী দলৰ ওচৰত আহি নিজক ধৰা দিব আৰু সেই কথাই আল্টিমেটলি ক'বলৈ গ'লে এতিয়া প্ৰমাণ কৰিলে জিঙ্কি মিলিয়ে ডিব্ৰুগড় সদৰ থানালৈ আহিলে আৰু নিজৰ উপস্থিতি আচলতে নিজৰ যি আচলতে ধৰা দিয়া প্ৰক্ৰিয়া সেয়া সম্পন্ন কৰিছে আৰু এইখিনি সময়ত কোনো ধৰণৰ আচলতে সংবাদ মাধ্যমৰ লোক উপস্থিত নাছিল কথাষাৰ আৰক্ষীৰ সূত্ৰও প্ৰকাশ কৰা নাই বিভিন্ন চৰ্চৰ পৰা জানিব পাৰিহে আচলতে প্ৰসংগটো বৰ্তমান ওলাই পৰিছে অৱশ্যে পৰৱৰ্তী পৰ্যায়ত হয়তো জিঙ্কি মিলিৰ কিবা ভাৰ্চন বা জিঙ্কি মিলিৰ ভিজুৱেল বা ইত্যাদি সংগ্ৰহ কৰিবলৈ সক্ষম হ'ব কাৰণ ডিব্ৰুগড় সাংবাদিকৰ ৰাজীৱ বৰাৰ সন্দৰ্ভত কিবা তথ্য লাভ কৰা গৈছে নেকি তেওঁ ক'ত আছে বা তেওঁ কেতিয়ালৈ ধৰা দিয়াৰ সম্ভাৱনা আছে বা জামিন সংক্ৰান্তত যুঁজা চলাই আছে নেকি ৰাজীৱ বৰাই হয় নিশ্চয় ৰাজীৱ বৰাৰ ক্ষেত্ৰতো এনেধৰণৰ এক চিন্তা কৰিব পাৰি কেনেবাকৈ ৰাজীৱ বৰা বাহিৰত থাকি ৰাজীৱ বৰা অগ্ৰিম জামিন বা তেনেধৰণৰ প্ৰক্ৰিয়াৰ বাবে আচলতে সাজু কৰিছে নেকি নিজকে যাতে তাৰ পাছত তেওঁ আহি ডিব্ৰুগড় আৰক্ষী বা এনেধৰণে জিঙ্কি মিলিৰ দৰে আচলতে আৰক্ষীৰ ওচৰত ধৰা দিব পাৰে অৱশ্যে এই ক্ষেত্ৰত আৰক্ষীৰ যিটো শীৰ্ষ দল আৰু তেওঁলোকে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই কোনো ধৰণৰ মতামত এতিয়ালৈকে সংবাদ মাধ্যমৰ লগত জানিবলৈ দিয়া নাই বিভিন্ন আচলতে খবৰ ওলাই থাকে কিন্তু সেই খবৰবোৰৰ সত্যসত্যতাৰ ক্ষেত্ৰত কিন্তু আৰক্ষী বা তদন্তকাৰী দলটোহে আচলতে স্পষ্টকৈ ক'ব পাৰিব ৰশ্মিতা ধন্যবাদ ডিব্ৰুগড় চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰি আৰক্ষী জালত পৰিছে চৰকাৰী কৰ্মচাৰী জিলা উপায়ুক্তৰ চহী জালিয়াতি কৰি দিছিল নিযুক্তি পত্ৰ বিভিন্ন চৰকাৰী বিভাগত চাকৰি দিয়াৰ নামত উজনি অসমত জাল পেলাইছিল এজন চৰকাৰী কৰ্মচাৰীয়ে ডিব্ৰুগড় জিলা ক্ৰীড়া বিভাগৰ কাৰ্যালয়ত কৰ্মৰত লোহিত দাস নামৰ প্ৰবঞ্চকটোক ইতিমধ্যেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰবঞ্চক লোহিত দাসে ডিব্ৰুগড়ৰে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ নিবনুৱাক বিভিন্ন বিভাগত চাকৰি দিয়াৰ নামত লাখে লাখে টকা সংগ্ৰহ কৰিছিল গুৱাহাটীৰ আগতে ৰাজ্যৰ বিভিন্ন স্থানত গঢ়িছিল অগাধ সম্পত্তি জানিব পৰা অনুসৰি গুৱাহাটীৰ তিনিটাকৈ স্থানত বিলাসী ফ্লেট ডিব্ৰুগড়ৰ কেইবাস্থানতো নামে বেনামে ভূমি ক্ৰয় কৰিছিল লোহিত দাসে ক্ৰীড়া বিভাগ জিলা পৰিবহণ বিভাগ জিলা আয়ুক্ত বিভাগ আদিত চাকৰি দিয়াৰ নামত ধন সংগ্ৰহো কৰিছিল আয়ুক্ত কাৰ্যালয়ৰ পেড ব্যৱহাৰ কৰিছিল মোহৰ নকল কৰি আয়ুক্তৰ স্বাক্ষৰ পৰ্যন্ত নকল কৰিছিল লোহিত দাসে প্ৰবঞ্চক লোহিত দাসৰ ঘৰ ডিব্ৰুগড় নালিয়া পুলত আৰু ইতিমধ্যে জানিব পৰা গৈছে যে বহু লোকৰ পৰা চাকৰি দিয়াৰ নামত ধন সংগ্ৰহ কৰিছিল আৰু এইবাৰ চৰকাৰী কৰ্মচাৰী জালত পৰিছে ধন লৈ চাকৰি দিয়াৰ নামত বহু লোকৰ পৰা এনেধৰণে চহী জাল কৰিছিল নিযুক্তি পত্ৰ প্ৰদান কৰিছিল জিলা উপায়ুক্তৰ চহী জালিয়াতি কৰি নিযুক্তি পত্ৰ দিছিল আৰু তাৰপিছতেই লোহিত দাস নামৰ এই প্ৰবঞ্চক ইতিমধ্যে জালত পৰিছে আৰক্ষীয়ে অলৰেডি নতুনকে ফ্ৰেছ নকৰে তোমালোকক যোনখিনি আগতে মই চব কথা পাতিলো যোনখিনি আৰু কথা আছিলে সেই আগতে ভৰাব
তো কিন্তু মানুহৰ মাজত ঝেংটো কি হয় পয়সা কাৰণে ঝেং হয় আজি আপোনাৰ মাজত কিয় কাজে নাই পয়সাৰ কাৰণে ঝেং নাই বজা মই যে পয়সাটো আপোনাক কালি দি দিলোঁ আপুনি মোলৈ কাজে লাগিব কাৰণে কোনো নকট নেলাগে লাগিব নেলাগে তাৰপিছত এই মে 30 তাৰিখে চাব লিখা আছে অনলাইন দিছে মে 30 তাৰিখে শপত গ্ৰহণ আছে নতুন চৰকাৰ যেতিয়া হ'ব শপত গ্ৰহণ হ'ব 30 তাৰিখৰ মানে সেই সেইদিনাখনে মানে যোনটো নিৰ্বাচন এক মিনিট পুচু এক মিনিট আহিছোঁ ৰ'ব গম পাইছোঁ মই আছোঁ টাইম হৈ গৈছে আহিছোঁ নিৰ্বাচনী বিধি সেইদিনা শেষ হৈ যায় হয়নে কোনো কোনো শেষ তাৰপিছত যেনেকৈ থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড যে একাল লাগিছিলে এতিয়া ৰখাই দিলে ন পৰীক্ষা নহ'ল জুন মাহত পৰীক্ষা হ'ব বুলি ক'লে মানে 30 মে'ত অডিশ নাই হ'ব জুন মাহত পৰীক্ষা হ'ব জুন মাহৰ ভিতৰত কৰি দিম বুলি কৈছে এতিয়া মই আপোনাক সেইবিলাক কথা ক'লে আপোনালোকে ভাবিব যে দুইটা পইচাটো ঘূৰাব বিচৰা নাই কাৰণে আমাক দেৰি কৰি আছে নতুন দিন পুৰণা বছৰতে যেনেকৈ যে লেফ্ট থাকি গ'ল যে লেফ্টতে সোমাই কেনে চলাব মই কথা পাতিলোঁ মই সেইদিনানো কৈছোঁ এই যে মানুহখিনি পঢ়িছিলে এইবিলাক চব কেণ্ডিডেটৰ ৰিপ্ৰেজেণ্টেটিভ কোনোবা গাৰ্জেন হয় কোনোবা ভি আই পি কোনোবা আহে এনেকুৱা মানুহবিলাক তো মই সেইকাৰণে টেনশ্যন ল'বলগীয়া বস্তু নাই অলৰেডি নতুনকৈ ফ্ৰেছ নকৰে তোমালোকক যোনখিনি আগতে মই চব কথা পাতিলোঁ যোনখিনি আৰু কথা আছিলে সেই আগতে ভৰাব তো কিন্তু মানুহৰ মাজত ঝেংটো কি হয় পইচাৰ কাৰণেহে ঝেং হয় আজি আপোনাৰ মাজত কিয় কাজিয়া নাহে পইচাটোৰ কাৰণে ঝেং লোহিত দাস পি আই কৰে ডিব্ৰুগড় স্পৰ্ট অফিচত তেওঁ 2017 চনৰ পৰা মানে কেইবাজনৰ পৰা মানে চাকৰি নামত যে কোটি কোটি কটা মানে কেলেংকাৰী কৰিলে যাৰ মই ভুক্তভোগী হওঁ মোৰ পৰা 370,000 লৈছিলে 2017 চনত স্পৰ্টছ কোটাত যে চাকৰি দিয়াবৰ নামত লৈছিলে সি সি নিজে আজি ডেটত যে সি মানে ছাছপেণ্ড হৈ আছে মানে আমাৰ শুনামতে আমিতো ডিটেইলছ ক'ব নোৱাৰিম 5 কোটিৰ ওপৰত খাইছে সি ভালেমান ফ্লেট কিনিছে গুৱাহাটী ছোৱাটী মানে নিজৰ নামত নি কেনেকৈ মানে ভাই ককাই বায়েক চায়েকৰ নামত কিনি থৈছে গুৱাহাটী মানে 3টামান ফ্লেট লৈছে আমি শুনামতে ডিব্ৰুগড় বাইপাছত এইবিলাক মাটি যথেষ্ট মাটি লৈ থৈছে সিহঁতি ভালেমান ইভিডেঞ্চ আছে মোৰ ওচৰত মোৰ কেইবাবাৰ মানে লেবৰ কোটাটো সি লৈ গৈছে মই আগফালে থৈ দিয়ে সি যে কয় যে এইটো স্পৰ্টছ কোটা হয় আমাৰ মইতো স্পৰ্ট অফিচত চাকৰি কৰোঁ মই ডাইৰেক্ট মানে ওপৰৰ পৰা আমাৰ কোটা আহিছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা মানে ডাইৰেক্ট মানে সিহঁতি ছিলেকশ্যন কৰিব ছিলেকশ্যন কমিটিৰ নামত যে পইচাটো মোৰ পৰা লৈছে এপইণ্টমেণ্ট এইটো মানে ষ্টেট গভৰ্ণমেণ্ট চাকৰি হয় ন আমাৰ ডি চি এডিচনেল ডিপুটি কমিশনাৰ এইবিলাকো চহী আছে আমাৰ পল্লৱ লোচন ঝাৰ চহী আছে এই চহী কোনে কৰিছে সেই ক'ব ন মইতো অকল কাগজ পাইছোঁ যে মানে সি সি দিয়ে বা পষ্টৰ পৰাও আহে মোক সি কয় যে আজিকালিৰ ভিতৰত তুমি মানে কাগজ পাবা চব মানে সি মানে সি স্পৰ্টছ ডিপাৰ্টমেণ্ট চাকৰি কৰাৰ বাবে যে গোটেই মানে স্পৰ্টছ কোটাৰ চাকৰি হয় এইবিলাক চবক মানে আমি দিয়াব পাৰোঁ পাৰোঁ না মই তোমাক ডাইৰেক্ট দিয়াই দিছোঁ মোৰ লগত কাৰো মই যে কাৰো জইন কৰি কিনে যে মই ভালে মানুহ সেইদিন আমি গাবপথাৰ থানাত যোনদিনা মোৰ এজাহাৰ ভিত্তিত যে সি গ্ৰেপ্তাৰ হ'ল তো মানে ভালেমান মানে মানুহ গৈছিলে সেইদিন 15-20টা মানুহ গৈছিলে সেইদিনা আজিৰ পৰা দেশৰ বজাৰত উপলব্ধ আইফোন 16 আইফোনৰ 4টা নতুন মডেলত উপলব্ধ হোৱা আইফোন 16 ক্ৰয় কৰিবলৈ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত পুৱাৰে পৰাই গ্ৰাহকৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে মুম্বাইত পুৱা 6 বজাৰ লগে লগে গ্ৰাহকসকলৰ বাবে খোল খালে আইফোন ষ্ট'ৰ শতাধিক লোকে আইফোন 16 ক্ৰয় কৰিবলৈ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত ভিৰ কৰেহি মুম্বাইৰ লগতে দিল্লীতো দেখিবলৈ পোৱা গ'ল একেই দৃশ্য 9 ছেপ্টেম্বৰত বজাৰত মুকলি হৈছিল আইফোন 16ৰ 4টা নতুন আইফোন মডেল বজাৰত মুকলি হৈছিল আইফোন 16 আইফোন 16 প্লাছ আইফোন 16 প্ৰ' আৰু আইফোন 16 প্ৰ' মেক্স কেপচুল আকৃতিৰ কেমেৰা মডিউলৰ সৈতে এবাৰ পাতল আৰু নতুন ৰূপত দেখা আইফোন 16 উপলব্ধ হৈছে এপলৰ শেহতীয়া A18 শক্তিৰ দ্বাৰা চালিত হ'ব আইফোন 16 যিটো যিকোনো আইফোনৰ এতিয়ালৈকে দ্ৰুততম স্পীড নতুন মডেলটোৰ আন এটা আকৰ্ষণীয় কথা হ'ল যে এপল ইণ্টেলিজেঞ্চৰ ৰূপত বৰ্ধিত AI ক্ষমতা আইফোন 16ত উন্নত ডিছপ্লে ডাঙৰ বেটাৰী আৰু উন্নত থাৰ্মেল মেনেজমেণ্টৰ বৈশিষ্ট্য আছে ভাৰতত আইফোন 16ৰ মূল্য হৈছে 89,900 টকা আৰু আইফোন 16 প্লাছৰ মূল্য হৈছে ক্ষমা কৰিব আইফোন 16ৰ 79,900 টকা আৰু আইফোন প্লাছৰ মূল্য হৈছে 89,900 টকা আনহাতে আইফোন 16 প্ৰ' আৰম্ভণিৰ মূল্য ভাৰতত 119,900 আৰু আইফোন 16 প্ৰ' মেক্সৰ মূল্য হ'ব ভাৰতীয় বজাৰত 144,900 টকা
পুৱা ছয় বজাৰ লগে লগে মুম্বাইত আইফোন 16 ক্ৰয় কৰিবলৈ এনেদৰে গ্ৰাহকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। बहुत बढ़िया फोन है, इसका फर्स्ट इम्प्रेशन जो है बहुत खुश हुआ मैं। वो एयरपॉड्स दोनों मुझे बहुत ज़्यादा पसंद आए, लास्ट ईयर भी मैं फर्स्ट था और वो एक्सपीरियंस जैसे रहता उस हिसाब से मैं इस बार भी फर्स्ट ही रहना चाहता था। और जो डिवाइस है वो बिना देखे मैं ले सकता हूँ, एप्पल पे इतना भरोसा है। 21 आवर्स, मैं कल 11 o'clock को आया था सुबह, फिर तब से मैं दे रही हूँ। मैंने 5 मोबाइल लिया है, कुछ बीवी के लिए है और बच्चों के लिए। कितने समय से आपने लाइन में खड़े रखे मोबाइल? नहीं, हमने रिजर्व करके लिया और यहाँ का बहुत अच्छा सर्विस है, हमको आधा घंटे में दे दिया है। अच्छा, कौन सा मोबाइल लिया आपने अभी? हमने सब 15 प्रो ही लिया है, 128 लिया है और एक 512 लिया है। 415 प्रो, 128 और एक 512 लिया है। पुराने मोबाइल और नए मोबाइल में क्या अंतर है? हमारे हिसाब से अभी 128 के अंदर, 16 प्रो के अंदर साइड से कुछ स्विच कर दिया है और कुछ सॉफ्टवेयर में थोड़ा चेंज नहीं है। পিঞ্জৰা পাতিছে বন ৰজা আহিবলৈ, কিন্তু বন ৰজা নাহে, কাৰণ বন বিভাগে পতা পিঞ্জৰাত না চিকাৰ আছে না খোলা ৰাখিছে পিঞ্জৰাৰ দুৱাৰ। বন বিভাগৰ এই কৰ্মকাণ্ড দেখি এতিয়া খঙত টিঙিৰি তোলা হৈছে কলিয়াবৰ নাম কামাখ্যা গাঁৱত আৰু সোণাৰী গাঁৱৰ ৰাইজ। ঘনে ঘনে চুং সলনি কৰা বন ৰজাই এতিয়া হাতীমৰা অঞ্চলতো চিকাৰৰ লক্ষ্যৰে কৰিছে বিচৰণ। প্ৰতিটো দিনতে অঞ্চলৰ গৰু ছাগলী চিকাৰ কৰিছে ঢেকীয়াপতীয়া বাঘে। এতিয়া বন ৰজাক বন্দী কৰিবলৈ পিঞ্জৰা স্থাপনক লৈ যেন নাটক হেৰচনা কৰিছে বন বিভাগে, কিয়নো বিগত দুটা দিনে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত স্থাপন কৰা পিঞ্জৰাটোৰ দুৱাৰ বন্ধ হৈ আছে, কাৰণ বাঘ ধৰিবলৈ পিঞ্জৰাত টোপ হিচাপে ৰখা ছাগলীটো উলিয়াই নিলে বন বিভাগে। এনে কাণ্ডত এতিয়া ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ, যিহেতু পিঞ্জৰাত চিকাৰে যদি নাথাকে তেতিয়াহ'লে বাঘ কেনেদৰে আহিব, সেয়া হৈছে স্থানীয় ৰাইজৰ প্ৰশ্ন। এতিয়া বন ৰজাক ধৰিবলৈ পিঞ্জৰা পতা হৈছে, কিন্তু দুৱাৰ খোলা নাই পিঞ্জৰাৰ, লগতে তাত চিকাৰো নাই। গতিকে বন বিভাগৰ এই আজব কাণ্ড দেখি এতিয়া ক্ষোভিত ৰাইজ হৈ পৰিছে, যিহেতু দীৰ্ঘদিন ধৰি এই বাঘটোৰ বন ৰজাৰ যি আতংক তাত এতিয়া স্থানীয় ৰাইজে যথেষ্ট শংকিত হৈ দিন পাৰ কৰিবলগীয়া হৈছে। কলিয়াবৰত দীৰ্ঘদিন ধৰি এনেধৰণৰ বাঘে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে, প্ৰতিটো দিনতে দিনৰ পোহৰতো ৰাইজ ওলাব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে। গতিকে বন বিভাগৰ যি কৰ্মকাণ্ড, সেই বন বিভাগৰ কৰ্মকাণ্ডত এতিয়া স্থানীয় ৰাইজ যথেষ্ট ক্ষোভিত হৈ পৰা পৰিলক্ষিত হৈছে। দিবাকৰ দাসৰ এক ৰিপৰ্ট। কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস আৰু বন ৰজাৰ সন্ত্ৰাসত এতিয়া ত্ৰস্তমান এই অঞ্চলটোৰ ৰাইজ। কিন্তু বন বিভাগে বাঘ ধৰিবলৈ কেনেধৰণৰ তৎপৰতা অৱলম্বন কৰিছে? বন বিভাগে যি পিঞ্জিৰা স্থাপন কৰিছে, মই দেখুৱাইছোঁ, এয়া কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত স্থাপন কৰা পিঞ্জিৰা। এই পিঞ্জিৰাটো কিন্তু এতিয়া দুৱাৰখন বন্ধ হৈ আছে, পিঞ্জিৰাটোত কোনো কাৰণত বাঘ প্ৰৱেশ নকৰে, ইয়াত থকা ছাগলীটো লৈ যোৱা হৈছে। ইয়াত এই ফাৰ্মতে কাম কৰা এজন যুৱক ইয়াত আছে, আমি তেওঁৰ পৰাই জানিবলৈ চেষ্টা কৰিম। এই যিটো ইয়াত ছাগলী দি থোৱা আছিল, কেতিয়া লৈ গ'ল? কালি লৈ গ'ল। কিমান সময়ত? ইমান সময়ত মই কালি নাছিলোঁ ঘৰত, আবেলি লৈ গৈছিল। আবেলি লৈ গ'ল। কি পিঞ্জিৰাৰ কি দৰ্জাখন বন্ধ হৈ আছে নেকি? বন্ধ হৈ আছে। ছাগলীটো কিয় লৈ গ'ল, কিবা কৈছে নেকি তেওঁলোকে? লৈ গ'ল পিঞ্জিৰাৰ পৰা। অঁ, নিশ্চয়কৈ এই যি অঞ্চলটোত বাঘৰ সন্ত্ৰাস অব্যাহত আছে, বাঘ ধৰিবলৈ বন বিভাগে বিভিন্ন পন্থা অৱলম্বন কৰিছে। কামাখ্যা গাঁৱৰ যি চিত্ৰনলা বাগিচাত পিঞ্জিৰা স্থাপন কৰিছে, পুৱা যোৱা কিছুদিন ধৰি এই পিঞ্জিৰাত ছাগলীটো আছিল, কিন্তু হঠাৎ ছাগলীটো ইয়াৰ পৰা নোহোৱা হ'ল বা বন বিভাগে ছাগলীটো ইয়াৰ পৰা লৈ গ'ল। তাত কি ৰহস্য আছে ইয়াত কিন্তু কোনো বুজিব পৰা নাই। আৰু যি বাগিচাত তেওঁলোকে চেন্সৰ কেমেৰা স্থাপন কৰিছে আৰু হাতী আনিছে টহলদাৰী দি কৰ্তব্যৰ বাবে, কিন্তু তাৰপিছতো কিন্তু বাঘৰ সন্ত্ৰাস এই অঞ্চলত ৰোধ কৰিব পৰা নাই। আৰু যি একমাত্ৰ পিঞ্জিৰা যোৱা কিছু এসপ্তাহ ধৰি স্থাপন কৰা যিটো পিঞ্জিৰা, পিঞ্জিৰাত টোপ হিচাপে বাঘক ধৰিবলৈ টোপ হিচাপে এতিয়া ছাগলীটো কিন্তু বন বিভাগে লৈ গৈছে। আৰু তাৰপিছতে কিন্তু ইয়াৰ বিৰুদ্ধে কিন্তু ক্ষোভ প্ৰকাশ কৰিছে এই ইয়াৰ স্থানীয় লোকে, কিয়নো যিহেতু নিশাৰ ভাগত বাঘটো কেইবাবাৰো এই অঞ্চলটোত ভ্ৰমণ কৰিছে আৰু নিশাৰ ভ্ৰমণ কৰি যেতিয়া কোনো চিকাৰ লাভ নকৰে, চিকাৰ কৰিবলৈ সক্ষম নহয়, তাৰপিছত এই
যিখন বাগিচা আছে চিত্ৰনলৈ বাগিচাৰে উভতি যায় আৰু সেই উভতি যোৱাৰ সময়ত হয়তো ছাগলীটোৰ লোভতে পিঞ্জিয়াত হয়তো বাঘটো সোমাব পাৰে কিন্তু সেয়া এতিয়া সম্ভৱ নহ'ব কিয়নো সেই পিঞ্জিয়াত সেই টোপ হিচাপে আগবঢ়া ছাগলীটো নাই আৰু যাৰ ফলত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই অঞ্চলটোৰ ৰাইজৰ মাজত উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্য তিনিৰ পৰা চাৰি দিনলৈ ৰাজ্যত চল্লিছ ডিগ্ৰী চেলছিয়াছলৈ তাপমাত্ৰা বৃদ্ধিৰ সম্ভাৱনা আছে শাৰদীয় বতৰত ক্ৰমাৎ ঊৰ্ধমুখী হৈছে পাৰস্তম্ভ জুন জুলাই দে পুৰি নিয়া গৰমৰ পৰিৱৰ্তে ছেপ্টেম্বৰৰ মাজভাগত হঠাতে বতৰৰ পৰিৱৰ্তন ঘটিছে আজিৰ দিনটোত মহানগৰীৰ তাপমাত্ৰা ঊনচল্লিছ ডিগ্ৰী চেলছিয়াছলৈ বৃদ্ধি পাইছে শনিবাৰে আৰু দেওবাৰে অৰ্থাৎ কাইলৈ পৰহিলৈ গুৱাহাটী মহানগৰীৰ চল্লিছৰ পৰা একচল্লিছ ডিগ্ৰীলৈ বৃদ্ধি পাব তাপমাত্ৰা কেৱল মহানগৰীতেই নহয় তিনিচুকীয়া ডিব্ৰুগড় আৰু যোৰহাটতো সাতত্ৰিছ ডিগ্ৰী কাজিৰঙা ঊনচল্লিছ ডিগ্ৰী নগাঁৱত চল্লিছ ডিগ্ৰী বিশ্বনাথত সাতত্ৰিছ ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি পাইছে তিনিচুকীয়া ডিব্ৰুগড় আৰু যোৰহাটত সাতত্ৰিছ ডিগ্ৰী কাজিৰঙাত ঊনচল্লিছ ডিগ্ৰী নগাঁৱত চল্লিছ ডিগ্ৰী বিশ্বনাথত সাতত্ৰিছ ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি পাব নলবাৰীত একচল্লিছ ডিগ্ৰী বৰপেটাত চল্লিছ ডিগ্ৰী আৰু ধুবুৰীত চল্লিছ ডিগ্ৰীলৈ তাপমাত্ৰা পাব বৃদ্ধি নলবাৰীত একচল্লিছ ডিগ্ৰী বৰপেটাত চল্লিছ ডিগ্ৰী আৰু ধুবুৰীত ঊনচল্লিছ ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি পাব অহা তিনিৰ পৰা চাৰি দিনলৈ ৰাজ্যৰ ঠাইভেদে পাৰস্তম্ভ চল্লিছৰ পৰা বিয়াল্লিছ ডিগ্ৰীলৈ বৃদ্ধি পাব পাৰে অহা দেওবাৰে ৰাজ্যত গৰমে এই বছৰৰ অভিলেখ ৰচাৰ সম্ভাৱনা আছে চল্লিছ ডিগ্ৰী পৰ্যন্ত হ'ব পাৰে তাপমাত্ৰা অহা তাপমান অহা চাৰিৰ পৰা পাঁচ দিনলৈ অসমত বৰষুণ অহাৰ কোনো সম্ভাৱনা নাই অন্ততঃ সাতাইছৰ পৰা আঠাইছ ছেপ্টেম্বৰলৈ বৰষুণ অহাৰ সম্ভাৱনা কম ভাদ মাহত গৰমে দহাৰ পিছত এইবাৰ আহিনতো সূৰ্যদেৱে দহিব ৰাজ্যবাসীক বতৰৰ অস্বাভাৱিক পৰিৱৰ্তনৰ বাবে বৰষুণ কম হোৱাত এতিয়া গ্ৰীষ্ম প্ৰবাহ আহিব উল্লেখযোগ্য যে 2004 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা ৰাজ্যত শীতৰ আগমন হৈছিল আৰু ইয়াৰ বিপৰীতে এইবাৰ চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত শীতৰ আগমনৰ পৰিৱৰ্তে গ্ৰীষ্ম প্ৰবাহে দহিছে ৰাজ্যবাসীক আৰু ইয়াৰ লগতে গাঁও চহৰ জিলাৰ খবৰ পাবি আহিলো নমস্কাৰ।